নমস্কার স্টুডিওত মই দীপানিতা এই মুহূৰ্তত অন্য এটা খবৰ লৈ আহিছো এবাৰ দেখিবলৈ পোৱা গৈছে পাথৰকান্দিত এক লোমহৰ্ষক ঘটনা সংঘটিত হৈছে মাছ মৰা কেন্দ্ৰ কৰিয়ে হত্যা কৰিছে এজন লোকক এই মুহূৰ্তৰ এই খবৰ আমি জনা আছো ঈশান নিউজৰ দৰ্শকসকল পাথৰকান্দিত নিখাৰ ভাগতে এক নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে মাছ মৰাৰ ঘটনা কেন্দ্ৰ কৰি এই হত্যাকাণ্ডটি সংঘটিত হৈছে বুলি জানিব পৰা গৈছে সুকা অস্ত্ৰৰ আক্ৰমণত নিহত হৈছে এজন লোক গুৰুতৰভাৱে আহত হৈছে একেটা পৰিয়ালৰে দুজন কৈলোক একেটা পৰিয়ালৰ দুজন কৈলোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ইয়াফুস সালাম আৰু আব্দুল গনিৰ আক্ৰমণত নিহত হৈছে গনিৰ আলী মৃত্যু হোৱা গনিৰ আলীৰ পুত্ৰ আৰু কন্যাৰ অভিযোগ অনুসৰি দিনৰ ভাগত মাছ মৰা কেন্দ্ৰ কৰি দুই পক্ষৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈছিল কিন্তু সন্ধিয়াৰ ভাগত চুবুৰীয়া ইয়াফুস সালাম আৰু আব্দুল গনিৰ নেতৃত্বত অস্ত্ৰ লৈ প্ৰৱেশ কৰি আক্ৰমণ চলায় আৰু সেই আক্ৰমণত নিহত হয় গনিৰ আলী নিশা পাথৰকান্দি আৰক্ষীৰ এটা দল ঘটনাস্থলীত উপস্থিত হৈ বৰ্তমানলৈকে তদন্ত অব্যাহত ৰাখিছে মন্তব্য আছে ঘটনা সন্দৰ্ভত আমাৰ হাতত এই মন্তব্য শুনো আহক বাই নাম কি তা আমাৰ নাম নি আমাৰ নাম নিবেদন দিবি আৰু গনিৰ আলী কি তা হৈছিল ঘটনা আৰু এয়া আছিল মন্তব্য আপোনালোকে মন্তব্য শুনিলে আমি জনাই আছো পাথৰকান্দিত এই নৃশংস ঘটনা সংঘটিত হৈছে লোমহৰ্ষক এক হত্যাকাণ্ড সংঘটিত হৈছে দেখিবলৈ পোৱা গৈছে মাছ মৰাৰ ঘটনা কেন্দ্ৰ কৰিয়ে এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল কেইবাজনো লোকৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে যে গনিৰ আলী নামৰ এজন লোকক হত্যা কৰা হৈছে খবৰ এই মুহূৰ্তত জনা আছো পাথৰকান্দিত নিশাৰ ভাগত নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে মাছ মৰাৰ ঘটনা কেন্দ্ৰ কৰি হত্যাকাণ্ড চোকা অস্ত্ৰৰ আক্ৰমণত নিহত হৈছে গনিৰ আলী একেটা পৰিয়ালৰে দুজনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মৃত্যু হোৱা গনিৰ আলীৰ পুত্ৰ আৰু কন্যাৰ অভিযোগ যে দিনৰ ভাগত মাছ মৰা কেন্দ্ৰ কৰিয়ে দুই পক্ষৰ মাজত কাজিয়াৰ সূত্ৰপাত হৈছিল মন্তব্য আছে আমাৰ হাতত গনিৰ আলীৰ পুত্ৰৰ সমান্তৰালকৈ কেইবাটাও মন্তব্য আছে সেই মন্তব্য শুনো আহক কি
আমার আব্বা বারণ লাগিয়েছেন যেহেতু আমার আব্বারে দোষ বুকুত মারছে।